সৰু থাকোঁতে কিতাপত পঢ়িছিলোঁ নেতাই ধুবুনি ঘাটৰ কথা, আপোনালোকৰ মনত আছেনে? আজি মই লৈ যাম আপোনালোকক নেতাই ধুবুনি ঘাটলৈকে। সেয়া মই আহিছোঁ দ্য মাইটি ব্ৰহ্মপুত্ৰৰ পাৰত থকা নেতাই ধুবুনি ঘাটলৈকে। এই নেতাই ধুবুনি ঘাট ক'ত আছে জানে? ধুবুৰী চহৰতে। এয়া চাওক ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ একেবাৰে এতিয়া বাঢ়ি আহিছে, কাৰণ এতিয়া বাৰিষা কাল আৰু এইকেইদিন সঘনাই বৰষুণ হৈয়ে আছে। এয়া হৈছে ব্ৰহ্মপুত্ৰত চলি থকা ফেৰীবিলাক, এতিয়া বন্ধ হৈ আছে কাৰণ পানীৰ ঢৌ বহুতেই বেছি। ইয়াতে লঞ্চ চলে, সময়ে সময়ে লঞ্চবিলাক আহে। এই লঞ্চবিলাকৰ এয়া টিঙৰবিলাক দেখিছে যে এই ওপৰত মানুহবিলাক উঠে, আৰু ইয়াৰ তলৰ ফালেও এটা ষ্টেপ আছে, এই সৰু সৰু খিৰিকীবিলাক আছে যে সেইফালেৰেও মানুহবিলাক সোমাব পাৰি। এনেকৈ এইখন লঞ্চ ভৰ্তি হৈ পেলাই এটা বাৰৰ পৰা আনটো বাৰলৈকে যায়। এয়া হৈছে আমাৰ জল পৰিবহণ ব্যৱস্থা। এয়া হৈছে নেতাই ধুবুনি ঘাট, আৰু এই নেতাই ধুবুনি ঘাটৰ লগত জড়িত থকা কাহিনীটো হৈছে যি আমাৰ লক্ষীন্দাৰ আৰু বেউলাৰ কাহিনী আছে, সেই কাহিনীৰ লগত এই নেতাই ধুবুনিৰ কাহিনী জড়িত হৈ আছে। পদ্মপুৰাণৰ মতে কোৱা হয় যে সতী বেউলাই যেতিয়া লক্ষীন্দাৰৰ মৃতদেহটো লৈ এনেকৈ ব্ৰহ্মপুত্ৰত ভাহি ভাহি আহি আছিল, তেতিয়া লক্ষীন্দাৰক জীৱন দিয়াৰ যিটো মন্ত্ৰ, সেই মন্ত্ৰটো এই নেতাই ধুবুনিয়ে দিছিল বুলি কোৱা হয়। আৰু এই নেতাই ধুবুনিৰ নামেৰেই চহৰখনৰ নাম ধুবুৰী হৈছে বুলি কোৱা হয়। এই কাহিনীবিলাক আচলতে আমাৰ পৌৰাণিক যিবিলাক গ্ৰন্থবিলাক আছে সেই গ্ৰন্থসমূহত লিখা আছে, আৰু বিশেষকৈ মনসা কাব্যসমূহবিলাক আছে, তাত সতী বেউলা আৰু লক্ষীন্দাৰৰ কাহিনী খুব ধুনীয়াকৈ লিখা আছে। অসমত এনেকুৱা মাইথলজিকেল জেগা আচলতে বহুতেই আছে। এয়া হৈছে নেতাই ধুবুনি পাৰ্ক এখন আছে নেতাই ধুবুনি ঘাটতে। ইয়াত ব্ৰহ্মপুত্ৰৰ পৰা আহি থকা খুব ধুনীয়া বতাহ বলি থাকে, আৰু ইয়াত সময় অতিবাহিত কৰিবৰ কাৰণে বহুত ধুনীয়া আচলতে এই ঠাইডোখৰ। সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলিবলৈ সুবিধা আছে, আৰু যিবিলাকে প্ৰকৃতিৰ দৃশ্য উপভোগ কৰিব বিচাৰে তেওঁলোকৰ বাবেও ইয়াত সুবিধা আছে। খুব ধুনীয়া এটা সন্ধিয়া যদি আপুনি কটাব বিচাৰে তেতিয়াহ'লে এই নেতা ধুবুনি পাৰ্কত আহিব পাৰে। যিবিলাক ইয়াৰ ওচৰৰ মানুহ আছে তেওঁলোকে প্ৰায়ে ইয়াত আহে। আৰু ইয়াতে আমি আজি লগ পাইছিলোঁ এই ৰিচেণ্টলি যিবিলাক এপইণ্টমেণ্ট হৈছিলে সৰু সৰু ভাইটি ভণ্টিবিলাকক, তেওঁলোককো লগ পাইছোঁ। তেওঁলোক এয়া ইয়াতে বহি আছে, সকলোৱে চা চিনাকি হৈ আছে। আমাৰ নলবাৰীৰ ফালৰো কেইজনমান আছিলে, একে ঠাইৰ মানুহ বেলেগ ঠাইত লগ পালে খুব ভাল লাগে নহয়নে? আমাৰো ভাল লাগিল, আৰু সিহঁতেও আমাৰ কথা শুনি আমাক সুধিলে ক'ত ঘৰ, কেতিয়াৰ পৰা ইয়াতে আছোঁ। নেতাই ধুবুনি ঘাটৰ ওচৰতে এয়া আছে পাঁচপীৰ দৰগাহ। পাঁচজন ইছলামিক গুৰুৱে এই দৰগাহ প্ৰতিষ্ঠা কৰিছিল বুলি কোৱা হয়। ধুবুৰীৰ আটাইতকৈ প্ৰাচীন বা ঐতিহাসিক সময়ৰ দৰগাহৰ ভিতৰত এইখন এখন হয়, এয়া পাঁচপীৰ দৰগাহ। আমাৰ ষ্টাফৰ ছাৰ আৰু বাইদেউ আহিছিল যে আমাৰ লগত, তেওঁলোকে ইয়াতে আহিছে দোৱা কৰিবলৈকে, আমিও বাহিৰৰ পৰা প্ৰাৰ্থনা জনালোঁ, আজিলৈ আহিছোঁ।